এই মুহূৰ্তত আমি নিউজ নেষ্টৰ সমুদ্ৰক দিব বিচাৰিছোঁ এক গুৰুত্বপূৰ্ণ খবৰ। আছিকুলৰ মৃত্যুৰ ঘটনাক লৈ বিধায়ক আমিনুল ইছলামৰ প্ৰতিক্ৰিয়া। আছিকুল ইছলাম যদি বটদ্ৰৱা কাণ্ডৰ মাষ্টাৰ মাইণ্ড আছিল তেতিয়াহ'লে আৰক্ষীয়ে এই ঘটনাৰ লগত জড়িত থকাৰ অভিযোগ বিধায়ক আমিনুলৰ। আমি পুনৰ জনাইছোঁ নিউজ নেষ্টৰ প্ৰতিগৰাকী দৰ্শকক এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। আছিকুলৰ মৃত্যুৰ ঘটনাক লৈ বিধায়ক আমিনুল ইছলামে এইবাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। আছিকুল ইছলাম যদি বটদ্ৰৱা কাণ্ডৰ মাষ্টাৰ মাইণ্ড আছিল তেতিয়াহ'লে আৰক্ষীয়ে এই ঘটনাৰ লগত জড়িত থকাৰ অভিযোগ উত্থাপন কৰিছে বিধায়ক আমিনুল হুছেইনে। আনা এই ঘটনাটোৰ মাষ্টাৰ মাইণ্ড যদি আছিকুল ইছলাম আছিল তেনেহ'লে আৰক্ষীয়েও তেওঁৰ এই প্লেনিঙত জড়িত আছিল নেকি, বা আৰক্ষীয়ে কিয় তেওঁক গ্ৰেপ্তাৰ কৰি আনিলে, যাৰ কাৰণে পৰৱৰ্তী ঘটনাবিলাক হ'ল, সকলো কথাবিলাক তদন্ত কৰি এনেধৰণৰ এটা দৃষ্টান্তমূলক শাস্তিমূলক ব্যৱস্থা হ'ব লাগে। ইয়াত যিসকল অপৰাধী আজি ৰাইজৰ পৰাই হওক বা আৰক্ষীৰ পৰাই হওক, যাতে কোনো অপৰাধী সাৰি যাব নোৱাৰে, ইয়াত পৰিকল্পনাটো শফিকুল ইছলামৰ গ্ৰেপ্তাৰৰ পৰা আৰম্ভ কৰি থানা জ্বলোৱা, অভিযুক্তসকলৰ ঘৰ দুৱাৰ ভাঙি দিয়া, সকলো কথাবিলাক নিশ্চয় এটা লিংকত আছে। আৰু এই মাষ্টাৰ মাইণ্ডত এই আছিকুল ইছলাম যদি আছে তেওঁৰ লগত আৰু কোন আছে? আৰক্ষী নিশ্চয় ইয়াৰ লগত থাকিব লাগিব, নহ'লে এই শফিকুল ইছলামক তো আছিকুল ইছলামে গ্ৰেপ্তাৰ কৰি আনি দিয়া নাই। আৰক্ষী নিশ্চয় প্ৰথমৰ পৰা শেষলৈকে গোটেই কথাটো তেওঁৰ লগত আৰক্ষীও নিশ্চয় থাকিব লাগিব। গতিকে সমগ্ৰ কথাবিলাক এটা নিৰপেক্ষ তদন্ত, আমি ন্যায়িক তদন্ত বিচাৰিছোঁ হাইকোৰ্টৰ কোনোবা জাষ্টিছৰ দ্বাৰা। আৰু আমি ভাবোঁ যদি এটা ন্যায়িক নিৰপেক্ষ তদন্ত হয় তেনেহ'লে নিশ্চয় ইয়াত কাৰ কাৰ ষড়যন্ত্ৰ আছে আৰু কোন কোন পক্ষ ইয়াত জড়িত আছে আৰু এই ঘটনাটো কিয় কৰা হ'ল, ইয়াত কোনোবা দলৰ ৰাজনৈতিক মুনাফাৰ কথা আছে নেকি, বা বটদ্ৰৱা সমষ্টিটো পুনৰ দখল কৰাৰ কিবা অংক আছে নেকি, বা 2024ৰ লোকসভা নিৰ্বাচনৰ আগত এটা অসমত সাম্প্ৰদায়িক মেৰু বিভাজনৰ ৰাজনীতি ইয়াত জড়িত আছে নেকি, আৰু এই মাষ্টাৰ মাইণ্ডটো কাৰ কাৰ ইংগিতত হৈছিল, কোন পক্ষ জড়িত, সকলো কথাবিলাক স্পষ্ট হ'ব লাগে। আৰু আমি পুনৰবাৰ ৰাজ্য চৰকাৰৰ ওচৰত দাবী জনাইছোঁ যে উচ্চ ন্যায়ালয়ৰ কোনোবা ন্যায়িক দণ্ডাধীশৰ দ্বাৰা, কোনোবা ন্যায়াধীশৰ দ্বাৰা এইটো মানে এটা ন্যায়িক তদন্ত হ'ব লাগে। ধন্যবাদ। আপুনি গেষ্ট্ৰিক, গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰো আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ সুলেমান মেডিশ্বপ, বি কে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।